আৰু হত্যা কৰিলে। নগাঁৱৰ বীণাপাণি নাট্য মন্দিৰৰ সন্মুখৰ পদপথত শুকুৰবাৰে নিশা প্ৰায় 9 বজাত ৰাইজে উদ্ধাৰ কৰে এগৰাকী অসহায় বৃদ্ধাক। সত্তৰোৰ্ধৰ বৃদ্ধাগৰাকীক তেওঁৰ সন্তানে নগাঁও চহৰৰ পদপথত এৰি থৈ যোৱা বুলি জানিব পৰা হৈছে। শাৰীৰিকভাৱে যথেষ্ট অসুস্থ বৃদ্ধাগৰাকীয়ে নিজৰ নাম তথা পৰিয়ালৰ সদস্যৰ নামো ভালদৰে ক'ব পৰা নাই। বীণাপাণি নাট্য মন্দিৰৰ সমীপৰ এগৰাকী ব্যৱসায়ী বৃদ্ধাগৰাকীক সহায়ৰ বাবে আগবাঢ়ি আহি আৰক্ষীক খবৰ দিয়ে। বাঙালী সম্প্ৰদায়ৰ বৃদ্ধাগৰাকীয়ে তেওঁৰ ঘৰ লংকা বস্তিত বুলি জানিবলৈ দিয়ে। একাংশ লোকৰ মতে বৃদ্ধাগৰাকীৰ ঘৰ হোজাই জিলা লংকাৰ লংকা বস্তিত। তেওঁলোকৰ সন্তানে হয়তো বৃদ্ধাগৰাকীক হোজাইৰ পৰা নগাঁৱলৈ আনি এইদৰে পদপথত এৰি থৈ গৈছে। মানৱীয় প্ৰমূল্যবোধক বিসৰ্জন দি এগৰাকী সত্তৰোৰ্ধৰ মাতৃক সন্তানে এইদৰে পদপথত এৰি থৈ যোৱা কাৰ্যক ধিক্কাৰ দিছে নগাঁৱৰ ৰাইজে। ইতিমধ্যে বৃদ্ধাগৰাকীক উদ্ধাৰ কৰিবলৈ নগাঁও আৰক্ষীক খবৰ দিছে স্থানীয় লোকে। মই খোজকাঢ়িব ওলাই আহিছিলোঁ, আহোঁতে দেখা পাইছোঁ এইখিনি জেগাত বহুত ভিৰ হৈ আছে। এগৰাকী মহিলাক প্ৰায় 70ৰ ঊৰ্ধত তেখেতক কোনোবাই ইয়াত থৈ গ'ল। কি হৈছে বুলি সুধিব আহিলোঁ, তেখেতক সুধিছোঁ, তেখেতে ভালকৈ ক'ব নোৱাৰে। তেখেতৰ বোলে ল'ৰা ছোৱালীও আছে, এতিয়া তেখেতৰ লংকাত ঘৰ বুলি ক'লে, কিন্তু তেওঁ ভালকৈ কথাখিনি ক'ব পৰা নাই, খাবও পৰা নাই, খোৱাবও দিয়া নাই। ওচৰতে যিখন দোকান আছে তেখেতে মৰমতে চাহ ভাত তাত কিবাকিবি দিলে। তেখেতক মই আকৌ সুধিছোঁ যে খোৱা বোৱা কিবা কৰিব নেকি, কৈছে নাই, মোক দিলে ওচৰতে। কিন্তু আজিৰ যুগত, এই সভ্যতাৰ যুগত দেখি বৰ বেয়া লাগিছে, এনেকৈ নহয়, তাৰমানে বৰ দুখ লাগে। বৰ্তমান সময়ত আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে বৃদ্ধৰ কাৰণে যিখিনি কাম কৰিছে বা তেখেতে যিখিনি কথা কৈ আছে যে বৃদ্ধক মাক বাপেকক কেনেকৈ মৰম কৰিব লাগে, কেনেকৈ ৰাখিব লাগে, এই অৱস্থা দেখি সঁচাই তেখেতে খুব ভাল কাম কৰিছে আৰু আমি সমৰ্থন জনাইছোঁ। তেখেত আৰু কঠিন হ'ব লাগে যে এনেকুৱা কৰ্ম যাতে দ্বিতীয়বাৰ নহয়। মিড ডে 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ এটি বাণিজ্যিক